নমস্কাৰ, আজি অইল জিকে কিছুমান কুৱেশ্যন লৈ আহিছোঁ। ইম্পৰ্টেণ্ট কুৱেশ্যন হয় অইল এক্সামৰ কাৰণে। চাই লওঁ, ফাৰ্ষ্ট কুৱেশ্যনটো চাওঁ। ইন উইচ ইয়াৰ নুমলীগড় ৰিফাইনেৰী ৱাজ ফাউণ্ডেড? ইয়াৰ শুদ্ধ উত্তৰটো 1993 হ'ব। এইটো ফাউণ্ডেড হয় আৰু অপেন বুলি ক'লে বেলেগ এটা অপশ্যন হ'ব, মই সেইটো কুৱেশ্যনটো মই দেখাম অলপ পিছত। প্ৰজেক্ট স্পৰ্শ অফ অইল ইণ্ডিয়া লিমিটেড ৰিলেটেড উইথ? এইটো স্পৰ্শ বুলি ক'লে মোবাইল বুলি মনত ৰাখিব, এনেকৈ স্পৰ্শ প্ৰজেক্ট বুলি ক'লে মোবাইল এনেকৈ মনত ৰাখিব, তেতিয়া থাকি যাব মনত। ইয়াৰ শুদ্ধ উত্তৰটো ফ্ৰী মোবাইল ডিছপেন্সাৰ ছাৰ্ভিচেছ হ'ব। হুইচ ইজ দ্য অল্ডেষ্ট ৰিফাইনেৰী অফ আছাম? ইয়াৰ শুদ্ধ উত্তৰটো ডিগবৈ ৰিফাইনেৰী হ'ব। নম্বৰ ফ'ৰ, আণ্ডাৰ হুইচ অফ দ্য ফ'লোয়িং প্ৰজেক্ট অফ অইল ইণ্ডিয়া লিমিটেড প্ৰভাইডছ স্কিল ট্ৰেইনিং? স্কিল ট্ৰেইনিং বুলি ক'লে এইটো স্বাৱলম্বন বুলি মুখস্থ ৰাখিব, তেতিয়াহ'লে শুদ্ধ উত্তৰটো এ হ'ব, প্ৰজেক্ট স্বাৱলম্বন। ৱেন ৱাজ অইল ইণ্ডিয়া লিমিটেড এষ্টাব্লিছড? এইটো 1959 হ'ব, অপশ্যন চি ইজ কাৰেক্ট। অইল ইণ্ডিয়া লিমিটেড হ'ল্ডছ 74% শ্বেয়াৰ্ছ ইন হুইচ অফ দ্য ফ'লোয়িং ৰিফাইনেৰী? এইটো নুমলীগড় হ'ব। ইয়াৰ শুদ্ধ উত্তৰটো তেতিয়াহ'লে অপশ্যন এ হ'ব, নুমলীগড় ৰিফাইনেৰী। আণ্ডাৰ দীক্ষা স্কীম অইল ইণ্ডিয়া লিমিটেড প্ৰভাইডছ? ইয়াৰ শুদ্ধ উত্তৰটো কম্পিউটাৰ লিটাৰেচি ট্ৰেইনিং হ'ব। দীক্ষা স্কীম বুলি ক'লে কম্পিউটাৰ বুলি মনত ৰাখিব। নম্বৰ 8, ৱেয়াৰ ইজ দ্য কৰ্পৰেট অফিচ অফ অইল ইণ্ডিয়া লিমিটেড লোকেটেড? কৰ্পৰেট অফিচ বুলি ক'লে নয়ডা হ'ব আৰু ৰেজিষ্টাৰ্ড অফিচ বুলি ক'লে দুলিয়াজান হ'ব, এইটো মনত ৰাখিব। আণ্ডাৰ অইল শিক্ষা ৰত্ন পুৰস্কাৰ অইল ইণ্ডিয়া গিভছ হাউ মাচ এমাউণ্ট অফ এৱাৰ্ড? ইয়াৰ শুদ্ধ উত্তৰটো 2 লাখ হ'ব, অপশ্যন নম্বৰ বি। নুমলীগড় ৰিফাইনেৰী ৱাজ অপেণ্ড ইন? এইটো মই ফাৰ্ষ্ট কুৱেশ্যনতে কৈছিলোঁ, ফাউণ্ডেড বুলি ক'লে 1993 হ'ব, অপেণ্ড বুলি ক'লে 1999 হ'ব, তেতিয়াহ'লে ইয়াৰ শুদ্ধ উত্তৰটো এ হ'ব। ফাৰ্ষ্ট ক্ৰুড অইল পাইপলাইন ইন ইণ্ডিয়া? এইটো নাহৰকটীয়া নুনমাটি বাৰাউনী পাইপলাইন হ'ব, নম্বৰ বি। ৱেন ডিগবৈ ৰিফাইনেৰী ৱাজ অপেণ্ড? ডিগবৈ ৰিফাইনেৰী অপেণ্ড কেতিয়া হৈছিলে? এইটো 1901 হ'ব। হাউ মেনি ৰিফাইনেৰিজ আৰ দেয়াৰ ইন আছাম? অসমত ৰিফাইনেৰী ট'টেল আছে 4টা। হু ডিস্কভাৰ ফাৰ্ষ্ট ক্ৰুড অইল ইন আছাম? ফাৰ্ষ্ট ক্ৰুড অইল অসমত কৰিছিলে ডিস্কভাৰ আৰ উইলকক্সে কৰিছিলে, আৰু গোটেই ৱৰ্ল্ডত কৰিছিলে এডৱিন এল ড্ৰেক, এইটো মনত ৰাখিব। ৰেজিষ্টাৰ্ড অফিচ অফ অইল ইণ্ডিয়া লিমিটেড লোকেটেড ইন? অথনি কৈছিলোঁ ৰেজিষ্টাৰ্ড অফিচ বুলি ক'লে দুলিয়াজান হ'ব আৰু কৰ্পৰেট অফিচ বুলি ক'লে নয়ডা হ'ব। অইল ডায়েৰী প্ৰজেক্ট ইজ কল্ড? ডায়েৰী প্ৰজেক্ট বুলি ক'লে কামধেনু মুখস্থ ৰাখিব। এতিয়া মই কিছুমান অপশ্যন ইয়াত লিখা নাই, মই ডাইৰেক্ট এনচাৰ ক'ম। প্ৰেজেণ্ট চেয়াৰমেন অফ অইল ইণ্ডিয়া লিমিটেড, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সুশীল চন্দ্ৰ মিশ্ৰা, এইটো হ'ল প্ৰেজেণ্ট চেয়াৰমেন। টিল নাও এতিয়ালৈকে তেওঁৱে আছে। যদি ফাৰ্ষ্ট চেয়াৰমেন বুলি ক'ব তেতিয়া কি হ'ব, সেইটো কুৱেশ্যনো আছে ইয়াত, মই তোমালোকক কৈ দিম। নম্বৰ 18, ওৱান বেৰেল ইজ ইকুৱেল টু হাউ মাচ লিটাৰ? ইয়াৰ শুদ্ধ উত্তৰটো ওৱান বেৰেল, এনেকৈ লিখি ল'বা শ্বৰ্টকাটত, ওৱান বেৰেল ইকুৱেল টু 159 লিটাৰ। হু ডিস্কভাৰ্ড অইল ইন ৱৰ্ল্ড? ৱৰ্ল্ড যদি সুধে তেতিয়া মই কি কৈছিলোঁ অথনি, ৱৰ্ল্ড বুলি ক'লে এডৱিন এল ড্ৰেক হ'ব। আৰু এইটো তেওঁ কোনটো চনত কৰিছিলে ডিস্কভাৰ, 1859ত। টু ছাপৰ্ট আনএমপ্লয়ড ইউথ এণ্ড ষ্ট্ৰেংথেন ৰুৰেল ইকনমি অইল ষ্টাৰ্টেড দ্য প্ৰজেক্ট ইজ? ইয়াৰ শুদ্ধ উত্তৰটো ৰূপান্তৰ হ'ব, ৰূপান্তৰ প্ৰজেক্ট ষ্টাৰ্ট কৰিছিলে আনএমপ্লয়ড ইউথবিলাকক ছাপৰ্ট কৰিবৰ কাৰণে, তো ইয়াৰ শুদ্ধ উত্তৰটো ৰূপান্তৰ প্ৰজেক্ট হ'ব, আৰ ইউ পি এ এন
টি এ আৰ। মই মুখেৰে স্পেলিং কৈছোঁ যাতে তোমালোকে ইয়াত লিখাটো দেখি বুজি নোপোৱা, তেতিয়া মুখেৰে কোৱাটো শুনি কিনে লিখি ল'বা। অইল নার্সিং স্কুল এষ্টাব্লিছড ইন দ্য ইয়াৰ, ইয়াৰ শুদ্ধ উত্তৰটো 1991 হ'ব। 1991ত অইল নার্সিং স্কুল এষ্টাব্লিছ হৈছিলে, ঠিক আছে। 1901ত কি হৈছিলে, ডিগবৈ ৰিফাইনেৰী এষ্টাব্লিছ হৈছিলে, আৰু 1991ত নার্সিং স্কুল এষ্টাব্লিছ হৈছে, এইটো কনফিউজ নহ'বা। কিন্তু দ্য আৱাৰ্ড অইল শিক্ষা ৰত্ন পুৰস্কাৰ ৱাজ ইনিচিয়েটেড ইন, ইয়াৰ শুদ্ধ উত্তৰটো 2013 হ'ব। অইল ইজ আৱাৰ্ডেড এজ নৱৰত্ন কোম্পানী ইন দ্য ইয়াৰ 2010। আৰু যদি মান্থ সোধে তেতিয়াহ'লে এপ্ৰিল হ'ব। অইল চিটি অফ ইণ্ডিয়া ইজ, ইয়াৰ শুদ্ধ উত্তৰটো ডিগবৈ হ'ব। আচ্ছা, মই তোমালোকক কৈছিলোঁ প্ৰেজেণ্ট চেয়াৰমেন কথা কৈ দিছিলোঁ অথনি, সুশীল চন্দ্ৰ মিশ্ৰ। তো ফাৰ্ষ্ট চেয়াৰমেন কোন আছিলে, কুৱেশ্যনটো ইয়াত লিখা নহ'ল, তো লিখি লোৱা ফাৰ্ষ্ট চেয়াৰমেন অফ অইল ডাব্লিউ পি জি মেকলেছলেন আছিলে, তোমালোকে এইটো লিখি লোৱা। নেক্সট ভিডিঅ'টোত আকৌ লগ পাম, ধন্যবাদ।